আপোনালোক সকলোকে স্বাগতম জনাইছোঁ কুইক নিউজৰ অন্য এটি ভিডিঅ'লৈ আজি লৈ আহিছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ' আজিৰ ভিডিঅ'টোত মই আপোনালোকক দিবলৈ ওলাইছোঁ এটা অতিকৈ দুখৰ খবৰ এই খবৰটো শুনাৰ পিছত নিশ্চয় আপোনালোকৰো বহুতেই বেয়া লাগিব কিন্তু তাৰ আগতে যদিহে আপোনালোক পোনপ্ৰথমবাৰৰ বাবে আমাৰ এই চেনেলটোলৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ মৰমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী এই অভিনেত্ৰীগৰাকীয়ে ছ'চিয়েল মিডিয়াত এটা পষ্ট শ্বেয়াৰ কৰিছে আমাৰ মৰমৰ অভিনেত্ৰীগৰাকীয়ে লিখিছে যে তেওঁ ষ্টেজ থ্ৰী কৰ্কট ৰোগত আক্ৰান্ত হৈ পৰিছে কিন্তু লগতে তেওঁ এওঁ লিখিছে যে তেওঁ অতি সাহসেৰে এই বেমাৰক সৰুৱাবলৈ নিজকে প্ৰস্তুত কৰি তুলিছে তেওঁ যেনেকুৱাই যি ধৰণৰ চিকিৎসাৰ প্ৰয়োজন হয় সেই ধৰণৰে নিজৰ চিকিৎসা কৰি যাব বুলি উল্লেখ কৰিছে মাথো বিচাৰিছে আপোনালোকৰ আশীৰ্বাদ লগতে তেওঁ কৈছে যে ওপৰৱালাৰ ইচ্ছাত তেওঁ নিশ্চয় পুনৰ সুস্থ হৈ উঠিব এই জনপ্ৰিয় অভিনেত্ৰীগৰাকী হ'ল আমাৰ সকলোৰে মৰমৰ হীনা খান হয় বিগ বছৰ ৰানাৰ্ছ আপ হীনা খান আমাৰ চেনেলৰ ফালৰ পৰাও প্ৰাৰ্থনা জনাইছোঁ যাতে এই জনপ্ৰিয় অভিনেত্ৰীগৰাকী অতি সোনকালে সুস্থ হৈ উঠক আৰু পুনৰ সুস্থ হৈ নিজৰ কৰ্মত যাতে উভতি আহিব পাৰে আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে